বেদলৈ পুনৰবাৰ স্বাগতম জনাই ষ্টুডিঅত মই জনক দাস। বিহাৰৰ উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। টুইটাৰ যোগে জনাইছে উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদীয়ে। পাটনাৰ এইমছত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে উপমুখ্যমন্ত্ৰীগৰাকী। উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। টুইটাৰ যোগে জনাইছে উপমুখ্যমন্ত্ৰীগৰাকীয়ে। বৰ্তমান পাটনাৰ এইমছত চিকিৎসাধীন অৱস্থাত আছে উপমুখ্যমন্ত্ৰীগৰাকী। বিগত দুদিন ধৰি জ্বৰ অনুভৱ হৈ আছিল মুখ্যমন্ত্ৰীগৰাকী। জ্বৰ অনুভৱ কৰাৰ পিছতে স্বাস্থ্য পৰীক্ষা কৰে উপমুখ্যমন্ত্ৰীগৰাকীয়ে। পৰীক্ষাৰ পিছত কৰোনা পজিটিভ ধৰা পৰে সুশীল মোদীৰ দেহত। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে সুশীল মোদীয়ে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল। ইয়াক লৈ সমগ্ৰ অঞ্চলটোতে আতংকই বিৰাজ কৰিছে। পুনৰবাৰ জনাইছো, বিহাৰৰ উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। টুইটাৰ যোগে এই কথা সদৰি কৰিছে উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদীয়ে। পাটনাৰ এইমছত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদী। বিগত দুটা দিন জ্বৰ অনুভৱ কৰি আছিল উপমুখ্যমন্ত্ৰীগৰাকীয়ে। অৱশেষত জ্বৰ অনুভৱ কৰাৰ পিছতে স্বাস্থ্য পৰীক্ষা কৰে উপমুখ্যমন্ত্ৰীগৰাকীয়ে। পৰীক্ষাৰ পিছত কৰোনা পজিটিভ ধৰা পৰে সুশীল মোদীৰ দেহত। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে সুশীল মোদীয়ে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল। সভা 28 অক্টোবৰত বিহাৰত বিধানসভা নিৰ্বাচন আৰম্ভ হ'ব। 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। বিধানসভা নিৰ্বাচনক লৈ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদীয়ে। আৰু বৰ্তমান সুশীল কুমাৰ মোদী কোভিড পজিটিভ। টুইটাৰ যোগে এই কথা সদৰি কৰিছে উপমুখ্যমন্ত্ৰীগৰাকীয়ে। পাটনাৰ এইমছত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে উপমুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদী। বিগত দুটা দিন জ্বৰ অনুভৱ হৈ আছিল উপমুখ্যমন্ত্ৰীগৰাকীৰ। তাৰপিছতে স্বাস্থ্য পৰীক্ষা কৰে সুশীল কুমাৰ মোদীয়ে। পৰীক্ষাৰ অন্তত কৰোনা পজিটিভ ধৰা পৰে সুশীল মোদীৰ দেহত। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে সুশীল কুমাৰ মোদীয়ে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল। আৰু ইয়াৰ লগে লগে পি আই আপডেটৰ পৰা মই জনক দেখা বিদায় লৈছো। অধিক খবৰৰ বাবে চাই থাকিব পি আই নিউজ। ধন্যবাদ।